আপতে আজি কিমান জনে দে ভিডিও আছে আছে ইসৰ নাম্বৰ সালাম জনে দি আছে আজি আমি আপখান আকে দে আনা আহাদলি দ এটো মনটো হগিনা আহি আছে এটো কি আছে গলো লাইক চাও কালি খৰবা ফোন কৰিছে মলা দিদি তিমৰ দেখা বৰ মকে কল কৰিছে তাই কি কৈছে গলো দ মহান কাজিন ব্ৰাদাৰ দ হলি দ ধুনিয়া ছাৰিকিনা জাইছিগনা এটো খবৰ দিছে এটো হনিনা পিছু মনটো লাগিছে হলি বি সব ইসৰ লাগা ইচ্ছা আছে Bible de Kwanishna, Hebrews chapter 9, verse 27 de Kwanishna, Manadu de Ekpardo Moribo, Kindo, Isorbra, Homoido, Rakidina se, Idula Homoida, I'm going to be Taribo Naparibo, or Polabo Naparibo, to Ajimola, cousin brother, the Holido, die, Tunia Charigna, Jeshe, Ela, Darla, Saldo de Eti, above us, to die, Enega, a lob cow, tic tac natagina, a lob homoitagina. এনে আদা লাইফ তো যায় আমি হান্তিহে আছে মই তাইৰ কাৰণে এটা দুটা কথা ক'বলৈ মন আছে থাৰ্ড হ'লে তো এটা টিচাৰ থাকিছে তো তাই মোহাংগে টিচ কৰিছে মোহাং ক্লাছ এফ পি থকা দামতে মোহাংগে টিচ কৰিছে তো আজি মই নাম নিজৰ নাম লিখিব পাৰা নহ'লে বি মই পেন ধৰিবলৈ পাৰা তো কিন্তু মোলা কাজিন ব্ৰাদাৰ তাই মোহাংগে শিকাই দিয়াৰ কাৰণে আৰু মোৰ বিশ্বাস আছে মই একলা নহয় কিন্তু তাই 20-30 years টিচাৰ কাম কৰিছে তো 20-30 years এইটো মাজতে মানুহ বেছিকৈ তাই শিকাইছে আৰু মোৰ বিশ্বাস আছে আজি হ'লে তো ডেৰ লগা ষ্টুডেণ্টখন হ'লে তো কোনোবা এটা ডাঙৰ চাপি থাকিব পাৰিব তো ডেৰ লগা ভাল কামটো এইটো আছে তাই মৰি যালে বি ডেৰ লগা ভাল কামটো এতিয়া বি আছে না চবকে জনাই দি আছে তো তাইতো কেতিয়া ৰিটায়াৰ হৈছে তাই নাগা আৰ্মিতে কাম কৰিছে তো আজি নাগা আৰ্মিত হ'লে ফ্ৰেণ্ডছখন আহি কিনে তালা ফেনেৰেল দে তাকে উইচ কৰাইছে আৰু নাগা আৰ্মি খামৰা নাগালেণ্ড ফ্লেগটো তাৰ লগা ৱাইফ লা হাতে তো ফ্লেগটো হেণ্ড অভাৰ হোৱা আছে এইটো পিকচাৰটো আপুনি দেখাব তো বেছি মন দক লাগে ভিডিঅ'খন চাই কিনে আৰু খবৰ গান শুনি কিনে আৰু যাই না তাকে লগ কৰিব নাপাৰা তো বেছি মন দক লাগি আছে কিন্তু ওচৰতে নহয় মন বাৰ যাবলৈ মন আছে হ'লে বি মুভি ষ্টাডি চাৰি কিনা যাব নাপাৰে হ'লে বি বিশ্বাস আছে লাইক তাই আজি ধুনীয়া তাই আজি ধুনীয়া ছাড়ি না যাচ্ছে হলে বি তারা লাইফতো খতম হওয়া নাই কিন্তু মহান বিশ্বাস করে যে মনে যিশু খ্রিস্টকে বিলিভ করে তখন মরে লিবি তখন লাইফতো আরও বি নতুন সরু হয়ে তো এই কারণে মই বিশ্বাস আছে আজি মহানা কাজিন ব্রাদার হলে বি তাই হলে বি তাই বি ঈশ্বর লগতে থাকিব আমি আশা আর বিশ্বাস করে আছে তাই আজি আমি হেঙে ছাড়ি না যাচ্ছে হলে বি কালি তো আপনি আর মোলা তেরা নাছে তো আমি খান মনটুক নকৰবি আৰু প্ৰাৰ্থনা কৰি থাকিব এই বিশ্বাস আছে একদিন হ'লে একদিন আমি খান যাই না ঈশ্বৰ লগা কেৰে মোখান লোক একজন এজনকে লগ কৰিব না বিশ্বাস আছে আৰু আশা কৰি আছে তো আজিৰ কাৰণে মানে হ'ব আৰু বেছি ধন্যবাদ দি আছে যোন মানে ভিডিঅ' চাইছে ঈশ্বৰকে আশীষ কৰি দিব না চ' এভৰি ওৱান ষ্টে ছেফ